কথা টু আমাৰ যিটো ইনভেষ্টিগেশ্যন হৈছে কেছত দেট হেজ বিন ডান ফ্ৰম অল এংগলছ চি আই ডিৰ যিটো ক্ৰাইম চিন টীম হয় চি আই ডি ক্ৰাইম চিন টীম ফৰেনচিকৰ টীম ক্ৰাইম ব্ৰাঞ্চৰ টীম আৰু লোকেল পুলিচৰ টীম চাৰিটা টীমে মিলি পেলাই বিকজ দিছ ৱাজ আ কেছ দেট হেজ আ লট অফ ৰেমিফিকেশ্যন ফৰ এভৰিবডি সবে মিলি পেলাই চাই পেলাই কৰিছে কালি ল'ৰাজনক এৰেষ্ট কৰা হ'ল প্ৰথম কথাটো এইটো দেখাবলৈ চেষ্টা হৈছে দিছ ৱাজ আ হাউচ ব্ৰেক ইন কিন্তু ব্ৰেক ইনৰ ক'তো কোনো চিন নাই এণ্ট্ৰি হেজ বিন মেড উই হেভ চেক এভৰি ড'ৰ এভৰি উইণ্ড' এভৰি ভেণ্টিলেটৰ কোনো দৰৱাজা ভেণ্টিলেটৰ খিৰিকি ক'তো বাহিৰৰ পৰা ফাৰ্ষ্ট এণ্ট্ৰি নাই ক'তো মানুহ ফ'ৰ্চ কৰি ঘৰত সোমোৱা নাই পিছফালৰ এটা চাবি আছিলে বাহিৰত ইটো চাবি খুলি দে সোমাইছে নাও কুৱেশ্যন আৰাইজেছ চবে এটা গ্ৰিলৰ কথা কৈ আছে যে গ্ৰিলটো ভাঙিছে ইণ্টাৰেষ্টিং পাৰ্ট ইজ গ্ৰিলটো বাহিৰৰ পৰা খোলা নাই গ্ৰিলটো ভিতৰৰ পৰা খুলিছে যিমান স্কাফমাক আছে যিমান বাকী চৌখাট যিটো কয় খিৰিকীৰ চৌখাট চৌখাটৰ যিটো ভাঙা টুটা আছে চব ঘৰৰ ভিতৰ আছে চ' এই গ্ৰিলটো পিছত খোলা গৈছে এণ্ড গ্ৰিলটো খোলাৰ এনেকৈ কৰা গৈছে যে টু মিছলিড দি ইনভেষ্টিগেশ্যন কিন্তু চাইণ্টিফিক ইনভেষ্টিগেশ্যন হয় টু চাইণ্টিফিক ইনভেষ্টিগেশ্যনত মানুহ বাচিব নোৱাৰে এই উইণ্ড'ৰ ভিতৰত আৰু উইণ্ড' চিলত যিমান ফিংগাৰ প্ৰিণ্ট পোৱা গৈছে গোটেই ফিংগাৰ প্ৰিণ্টটো আকাশ যোৱা চ' য'ত গ্ৰিল খোলা গৈছে য'ত ৱেৰ দ্য ফিংগাৰ প্ৰিণ্টছ আৰ উইচ উই ন' যে ভিতৰৰ পৰা খোলা গৈছে দে অল বিলং টু দি এৰেষ্টেড একিউজ আকাশ চৌধুৰী চ' ইট ইজ কুৱাইট ক্লিয়াৰ দেট হিজ ইনভলভমেণ্ট his entire being the culprit entering the house with the key they had a key and his fingerprints being at the window there are no other fingerprints at the window only his so now further investigation amar choli ase into next jitu lago ami apnak jana thank you sir.